আমার পরিয়াল বলে কিন্তু মই সিমি জিও আর তয়ে আসলি নিজের জেক বলে কেন মরম করেছিল সিমিয়ে, কিন্তু তারপর কি হল? আপনি এই কথা আগতেও মোক সুদিছে আর আকারে ইঙ্গিতে বহুত কিবা কিবি কব খুঁজিছে, কিন্তু আমার অনাথ আশ্রম যে সিক্রেসি সেই বিষয়ে জানিবলৈ আপনার আইনগতভাবে কোনো অধিকার নাই। মোর পার্সোনাল লাইফত ইন্টারফিয়ার করার তোমার কোনো অধিকার নাই। প্লিজ গেট লস্ট বাইদেউ। বহু আঁতৰি যাম বিৰিনা, আঁতৰি যাবলৈকে আহিছো, তোমাৰ লগত থাকিবলৈ অহা নাই মই। কিন্তু এটা কথা মনত ৰাখিবা, তোমালোকে লাগে মোৰ পৰা হাজাৰটা কথা লুকুৱা, বাট আই প্ৰমিছ ইউ এই ৰহস্য মই ফাদিল কৰিহে। পংখীর দরে এজনী অনাথ ছোৱালী আকলি লবলে তুমি মোক এরার কোনো প্রয়োজন নাছিল, কিন্তু পংখীয়ে তোমাক যিদরে মা বুলি মাতে আর পংখীর কথাক লৈ তুমি যেনেকে ওভার রিয়েক্ট করা, সেই বস্তুটোৱে মোৰ মনত সন্দেহের সৃষ্টি করেছে। মোর এনেকুৱা লাগিছে যেন পংখী তোমার ছোৱালী, দুবারকৈ মোৰ লগত বিয়াখন ভগাৰ বাবে তুমি লাগে যিয়ে কাৰণ নোপোৱা, আসল কাৰণ কি জানি পংখী? ৰ, মই তোলে ফটো পঠিয়াই আছো, তই নিজে চাই ল, তই এতিয়া কি কৰিবি বিৰিনা? এই ভগৱান, তোৰ লগত এইবোৰ কি হৈ গ'ল? তোমালোকে লাগে মোৰ পৰা হাজাৰটা কথা লুকুৱা, বাট আই প্ৰমিছ ইউ এই ৰহস্য মই ফাইল কৰিহে। মা ইমান দেরিলৈকে আহি পোৱা নাই,
ইমান দেরিলৈকে আহি পোৱা নাই। কি বনাইছা তুমি? টেঙা। তোমাৰ দুটা প্ৰশ্নৰ প্ৰথম প্ৰশ্নটোৰ উত্তৰ হ'ল যে আমি বাহিৰতে খাই আহিছোঁ, আৰু দ্বিতীয় প্ৰশ্নটোৰ উত্তৰ হ'ল জিও অহা নাই, জিও বাহিৰতে আছে। কিয় আছে জানানে? কাৰণ তাইৰ মনটো বেয়া, আৰু তাইৰ মনটো এইকাৰণে বেয়া যে তাই বহুত হেঁপাহেৰে তোমাৰ লগত ফোনত কথা পাতিব বিচাৰিছিল। আৰু তুমি কি কৰিলা? ফোনটো কাটি দিলা। তাই যে মনত কিমান আঘাত পাইছে সেইটো তুমি ফিল নকৰিলা। তাই মাকৰ মৰম বিচাৰে চিমি, তুমি কিয় এনেকুৱা কৰিলা? এনেকৈ তো কিমান দিন পলাই ফুৰিবি? মই কৰ পৰা পঢ়ালো? এনেকৈ মদ নেখাই ঘৰলৈ নাযাওঁ, ঘৰলৈ নুসুমাওঁ, পলায়নবাদী মনোভাৱ ন? সন্মুখৰ পৰা যুঁজ, মোক বুজাবলৈ চেষ্টা কৰ, আৰু যদি তই বুজাব নোৱাৰ তেন্তে তই স্বামী হিচাপে ফেইলিয়াৰ। তই বুজাব পাৰিব লাগিব কি কৰিলে ভাল আৰু কি কৰিলে বেয়া। পত্নীক ভাল বেয়া বুজাব পৰা ক্ষমতা এজন স্বামীৰ থাকিব লাগে। আৰু এটা কথা মগজত সুমুৱাই লোৱা, কিশোৰ এইখন ঘৰলৈ কেতিয়াও নাহে। কিয় নাহে সেইবোৰ জনাৰ তোমাৰ প্ৰয়োজন নাই, সি ভাল নহয়। ভাল দোষটো বহুত ভাল, তুমিহে মাজে মাজে বেয়া হোৱা। কি কি কৈছা? তুমি মাজে মাজে বেয়া হোৱা। কি মোৰ জীউজনীক মোৰ পৰা আঁতৰাই লৈ গ'ল, কলমানী ছোৱালীজনীক মোৰ পৰা আঁতৰাই লৈ গ'ল। চাহ পৰিবি অলপ ভালকে। তই মোক কলৈ লৈ গৈ আছ? এনেকৈ মদ নেখাই ঘৰলৈ নাযাওঁ, ঘৰলৈ নুসুমাওঁ, পলায়নবাদী মনোভাৱ ন? সন্মুখৰ পৰা যুঁজ, মোক বুজাবলৈ চেষ্টা কৰ, আৰু যদি তই বুজাব নোৱাৰ তেন্তে তই স্বামী হিচাপে ফেইলিয়াৰ। তই বুজাব পাৰিব লাগিব কি কৰিলে ভাল আৰু কি কৰিলে বেয়া। পত্নীক ভাল বেয়া বুজাব পৰা ক্ষমতা এজন স্বামীৰ থাকিব লাগে, সেয়া গিৰিয়েক এজনৰ কৰ্তব্য। এনেকুৱা কথাবোৰ ক'বলৈ হয়, কিন্তু প্ৰেক্টিকেলি ইমান সহজ নহয়। বিশেষকৈ চিমিৰ দৰে মানুহবোৰক বুজাই একো লাভ নাই। হাউ ডেয়াৰ ইউ! তুমি মোৰ ঘৰত থিয় হৈ মোক কেনেকৈ কথা ক'বলৈ সাহস ক'ত পালা? সাহস ক'ত পালো? সাহস চাব মোৰ। যেতিয়া 5 মিনিটত হেণ্ডকাফ লগাই থানালৈ লৈ যাম তেতিয়া বুজিব মোৰ সাহস। মই আপোনালোকক বহুত ভাল মানুহ বুলি ভাবিছিলো, কিন্তু আপুনি
ইমান সরু ছোৱালীজনীক সর মারিছে? মুখে মুখে উত্তর দিলিয়ে বুলিয়ে তুমি তাইক সর মারিবা নাকি? মগজতো কি হল তোমার? তুমি মোক এনেকৈ নকবা। এনেকৈ নকয় কেনেকৈ কম? এটা জিউক মরার দরে মই যদি তোমাক সর দিউ? পড়ো, মই সিদ্ধান্ত ললো দাদা। পঙ্খী আৰু আপোনালোকৰ ঘৰত নাথাকে। পঙ্খী আৰু আপোনালোকৰ ঘৰত নাথাকে। তুমি যে নোকোৱা কেছিল, জিউৰ লগত কৰা এই ব্যৱহাৰৰ বাবে মই তোমাক কেতিয়াও ক্ষমা কৰিব নোৱাৰিম। চোৱা, যি হল ভালেই হল, এতিয়া আমাৰ নিজৰ সন্তান আহিব। তুমি নিজৰ সন্তানৰ কথা ভাবা আৰু জিউক ভুল সিদ্ধান্ত বুলি পাহৰি যোৱা, মুঠতে আপদ আঁতৰি। আইতাকে কওঁগে, মাকেইটা ফোন কৰিবলৈ। তোমার দরে নারী এগারিয়ে কেতিয়াও সুখী হব নোৱাৰে। আসলতে তোমার মনটুয়ে বেয়া, বহুত ঠেক চিন্তার নারী তুমি। তেওঁ নিজে যিটো ভাবিলে সেইটোৱে ভাবিলে, আৰু মগজুত এটাও আনৰ কথা নুসুমায়। তেওঁৰ মতে সকলো শত্ৰু নিজৰ বাহিৰে। তই বৌক বেছিয়ে ভুল বুজি আছ নেকি? বল ঘৰলৈ, বল ময়ো থাকিম, বল আহ। ৰ যাম। তোমাৰ দৰে নাৰী এগৰাকীয়ে কেতিয়াও সুখী হব নোৱাৰে। আচলতে তোমাৰ মনটোৱে বেয়া, বহুত ঠেক চিন্তাৰ নাৰী তুমি। আৰে য'ত সুখ আছে নেদেখা, আৰু য'ত সুখ নাই তাতে সুখ বিচাৰি থাকা, থকাখিনি নেদেখাই, আৰু যিটো নাই সেইটো বিচাৰি নিজেও হাবাথুৰি খোৱা আৰু মোকো জ্বলাই মাৰা। নাচিমি, যি তুলি লোৱা সন্তানটোক নিজৰ বুলি মৰম কৰিব নোৱাৰে নহয়, তেওঁ নিজৰ সন্তানটোকো কেতিয়াও মৰম কৰিব নোৱাৰে। তুমি কাকোৱে ভাল পাব নোৱাৰাও, আৰে মোৰ দৰে মানুহটোকে ভাল পাব নোৱাৰিলা। তুমি তুমি বহুত স্বাৰ্থপৰ, আৰু যিৰ লগত তুমি তেনেকুৱা ব্যৱহাৰ কৰি পাপ কৰিছা। বিচাৰে নাই মই কি কৈছো, পাপ কৰিছা তুমি, পাপ কৰিছা। তুমি নিজেওতো কেতিয়াও সুখী হব নোৱাৰা, আৰু কাকো সুখত ৰাখিব নোৱাৰা তুমি, আৰু যিৰ লগত তুমি তেনেকুৱা ব্যৱহাৰ কৰি তেওঁ পাপ কৰিছা। তুমি কাকোৱে ভাল পাব নোৱাৰা, পাপ কৰিছা তুমি, তুমি কাকোৱে ভাল পাব নোৱাৰা, তুমি নিজেও আৰু কেতিয়াও লগত তুমি তেনেকুৱা ব্যৱহাৰ কৰি আৰু পাপ কৰিছা। নাৰীয়ে সুখত ৰাখিব নোৱাৰে, কেতিয়াও সুখী হব নোৱাৰে, কেতিয়াও সুখী হব নোৱাৰে।
আইতাকে কওগে, মাকেটা ফোন কই বলে। বৃষ্টি